নমস্কাৰ এই মুহূৰ্তত এটা বিগ ব্ৰেকিং লৈ আহিছো কিয়নো 15 দিনৰ বাবে আন্তঃজিলা যাতায়াত বন্ধ কৰা হৈছে আৰু নতুন এছঅপি জাৰি কৰিছে চৰকাৰে নতুন এছঅপি এই মুহূৰ্তত টাইম এটৰ হাতত আহি পৰিছে 15 দিনৰ বাবে 21 মেৰ পুৱা 5 বজাৰ পৰা আন্তঃজিলা যাতায়াত বন্ধ কৰি দিয়া হৈছে কাৰ বাহন কি বাহন যাব পাৰিব কাক এক্সামশন দিয়া হৈছে হকা দিয়া হৈছে সমস্ত তথ্য লৈ আহিম কিন্তু এই মুহূৰ্তত টাইম এটৰ দৰ্শকসকলক আমি সেইখন এছঅপি দেখুৱাম য'ত উল্লেখ কৰা হৈছে 15 দিনৰ বাবে আন্তঃজিলা যাতায়াত ইখন জিলাৰ পৰা সিখন জিলালৈ আপুনি যাব নোৱাৰিব যাতায়াত বন্ধ কৰি দিয়া হৈছে কি কাৰণে বন্ধ কৰি দিয়া হৈছে সেয়াও কম প্ৰথমেই এই বিগ ব্ৰেকিং চৰকাৰে জাৰি কৰিছে নতুন এছঅপি আন্তঃজিলা যাতায়াতক লৈ 15টা দিনৰ বাবে আন্তঃজিলা যাতায়াত বন্ধ কৰি দিছে চৰকাৰে যিটো কথা ওলাই আছিল সেয়াই হৈছে 15 দিন আপুনি ইখন জিলাৰ পৰা সিখন জিলালৈ যাব নোৱাৰিব প্ৰয়োজন নহলে 21 মেৰ পুৱা 5 বজাৰ পৰা বন্ধ হৈ পৰিব আন্তঃজিলা যাতায়াত চৰকাৰে নতুন এছঅপি এই মুহূৰ্তত জাৰি কৰিছে এই নতুন এছঅপি ইতিমধ্যে জ্যোতিদীপ বৈশ্যৰ হাতত আছে পুনে জ্যোতিদীপ বৈশ্যৰ কাষলৈ গৈছো remain suspended for 15 days with effect from 5 a.m. 21 May 2021 or until further orders except exemption as specific follows অর্থাৎ 15 দিনৰ বাবে এই নতুন নিৰ্দেশনা কাৰ্যকৰী হ'ব 21 মে পৰা হ'ব পুৱা 5 বজাৰ পৰা হ'ব গতিকে আপোনাৰ হাতত আজি 17 তাৰিখ কেইটামান দিন আছে যদি এখন জিলাৰ পৰা আন এখন জিলালৈ যাবলগীয়া কোনো গুৰুত্বপূৰ্ণ কাম আছে এই কেইটা দিনত কৰি লওক কিয়নো 21 তাৰিখৰ পৰা মেৰ 21 তাৰিখৰ পৰা পুৱা 5 বজাৰ পৰা আপুনি অৰ্থাৎ শুকুৰবাৰৰ পৰা 15 দিনৰ বাবে এখন জিলাৰ পৰা আন এখন জিলালৈ যাব নোৱাৰিব আৰু এই অসম চৰকাৰে স্পষ্ট কৰি দিছে এক্সামশন দিয়া হৈছে ৰেহাই দিয়া হৈছে কাক দিয়া হৈছে তাৰো তথ্য দিয়া হৈছে movement of the goods and person including frontline workers in connection with COVID-19 related duties on production of valid documents অৰ্থাৎ COVID-19 ৰ ক্ষেত্ৰত যি সকল জড়িত হৈ আছে ইয়াৰ বিভিন্ন চিকিৎসাৰ লগত হক বা অন্যান্য কৰ্মক্ষেত্ৰৰ লগত তেওঁলোকে যাব পাৰিব কিন্তু তেওঁলোকে ভ্যালিড ডকুমেন্ট তেওঁলোকে লগত লৈ যাব লাগিব তাৰ পিছত কোৱা হৈছে movement of the officials and the persons both government and the private involved in emergency services such as health and family welfare all related medical establishment police prisons home guards civil defense fire and emergency services district administration pay and account office electricity water and sanitation public transport air railway buses including all incidental services activities that are essential for the smooth functioning of all modes of public disaster management related service তেওঁলোকক এক্সাম কৰা হৈছে and all other essential service on the production of valid identity card তেওঁলোকক এক্সাম কৰা হৈছে অৰ্থাৎ ৰেহাই দিয়া হৈছে তৃতীয়তে কোৱা হৈছে movement of the judicial officers of the court Assam on the production of the valid identity card তেওঁলোকক ইয়াত ৰেহাই দিয়া হৈছে যি শুকুৰবাৰে পুৱা 5 বজাৰ পৰা 15 দিনৰ বাবে আন্তঃজিলা বন্ধ কৰি দিয়া হৈছে তাৰ ক্ষেত্ৰত ৰেহাই তাৰ লগতে পঞ্চমত কোৱা হৈছে movement of the persons coming from and going to airport railway stations ISBT allowed to travel on the production of the valid ticket তেওঁলোকক যাবলৈ দিয়া হৈছে যদি আপুনি বিমানবন্দৰ ৰেলৱে ষ্টেচন নাইবা ISBT লৈ যায় বা আহে কিন্তু লগত টিকট লৈ যাব লাগিব movement of the officers and office related to the functioning of the offices of the diplomats of the various countries as well as persons holding any constitutional post on production of the valid identity card movement of the electronic print media and government servants handling media issues on the production of the valid identity card তেওঁলোককো ৰেহাই দিয়া হৈছে তাৰ লগতে উল্লেখ কৰা হৈছে there shall be no restriction on interstate movement of the passenger and transportation of essential non-essential goods no separate permission in e-pass will be required for such movements অৰ্থাৎ
ইণ্টাৰষ্টেট এখন আন্তঃৰাজ্যিক যাতায়াতৰ ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ বাধা নাই এই কথা স্পষ্ট কৰা হৈছে একমাত্ৰ আন্তঃজিলা এখন জিলাৰ পৰা আন এখন জিলালৈ যোৱাৰ ক্ষেত্ৰতহে শুকুৰবাৰে পুৱা 5 বজাৰ পৰা 15 দিনৰ বাবে এই নিষেধাজ্ঞা জাৰি কৰা হৈছে মুভমেণ্ট অফ দ্য পাৰ্চনছ ৰিলেটেড টু কমাৰ্চিয়েল এণ্ড প্ৰাইভেট এষ্টাব্লিছমেণ্ট প্ৰভাইডিং ফলোয়িং এছেঞ্চিয়েল ছাৰ্ভিচেছ এণ্ড কমোডিটিজ শ্বেল বি এলাউড তাৰ লগতে কাক দিয়া হৈছে আৰু কিছু ওপৰলৈ লৈ গৈছো shops dealing with food, groceries, fruit, vegetable, dairy, milk, booth, meat, fish, animal food, or pharmaceutical medicines and medical equipments. তেওঁলোকক ৰেহাই দিয়া হৈছে bank, insurance officers, ATM তেওঁলোকক ৰেহাই দিয়া হৈছে telecommunication, internet service, broadcasting and cable services, IT enabled services তেওঁলোকক ৰেহাই দিয়া হৈছে delivery of all essential goods including food, pharmaceutical, medical equipments through e-commerce. Petrol pumps, LPG, CNG, petroleum and gas retail and storage outlet, power generation, transmission, distribution unit and services, cold storage and warehouse services, private security services, manufacturing units of essential commodities, production unit of the services which are required continuous process. তেওঁলোকক এই ক্ষেত্ৰত ৰেহাই প্ৰদান কৰা হৈছে movement of the persons who are going for COVID-19 vaccination এইকেইটা দিনত COVID-19ৰ ভ্যাকচিনৰ বাবে অৱশ্যে আপোনালোকে যাব পাৰিব তেওঁলোকক ৰেহাই দিছে এইটো এটা গুৰুত্বপূৰ্ণ কথা এই আন্তঃজিলা যি যাতায়াত বন্ধ কৰি দিয়া হৈছে তাৰ মাজতে কিন্তু COVID-19ৰ ভ্যাকচিনৰ বাবে লোৱাৰ বাবে যাব পাৰিব মুভমেণ্ট অফ দ্য অল দ্য অফিচিয়েলছ এণ্ড পাৰ্চনছ এন্ট্ৰাষ্টেড উইথ ইলেকশ্যন ৰিলেটেড ৱৰ্ক তেওঁলোকক ৰেহাই দিয়া হৈছে মুভমেণ্ট অফ দ্য অল এমপ্লয়িজ পাৰ্চন ইনভলভ ইন অপাৰেশ্যন ৰিলেটেড টু ফৰেষ্ট্ৰি আণ্ডাৰ দ্য এনভাইৰনমেণ্ট এণ্ড দ্য ফৰেষ্ট ডিপাৰ্টমেণ্ট তেওঁলোকক দিছে মুভমেণ্ট ৰিলেটেড টু ছাপ্লাই মেইনটেনেন্স অফ দ্য এগ্ৰিকালচাৰেল তেওঁলোককো দিয়া হৈছে মুভমেণ্ট ৰিলেটেড টু এছেঞ্চিয়েল আইটেম ছাপ্লাই ফৰ FCI এষ্টাব্লিছমেণ্ট ট্ৰান্সপৰ্টেশ্যন অফ অল মেডিকেল পাৰ্চনেল নাৰ্ছ ফাৰ্মাচিউটিকেল ষ্টাফ এণ্ড আদাৰ ছাৰ্ভিচেছ আৰু কিছু ওপৰলৈ যাম আমি তেওঁলোকক দিয়া হৈছে তাৰ লগতে movement of the air traffic railway passenger and good trains shall continue to operate movement of the government semi government offices in the rank of deputy secretary and above senior executive in non government sector along with their key support staff for emergency and essential work তেওঁলোককো ৰেহাই প্ৰদান কৰা হৈছে movement in connection with maintaining supply chain of the medicine movement of the goods shall continue uninterrupted এইটো এটা গুৰুত্বপূৰ্ণ কথা কৈছে হা সামগ্ৰীৰ যি পৰিবহনৰ ব্যৱস্থা এই আন্তঃজিলা যাতায়াত যদিও বন্ধ কৰি দিয়া হৈছে কিন্তু হা সামগ্ৰীৰ যি যাতায়াত বা পৰিবহন ব্যৱস্থা হেয়া কিন্তু এই মুহূৰ্তটো চলি থাকিব সেই দিনটো চলি থাকিব এটা 19 নম্বৰ পইণ্টটো এই যি নিৰ্দেশনা তাত অতি গুৰুত্বপূৰ্ণভাৱে প্ৰকাশ কৰিছে শুকুৰবাৰৰ পৰা এই নিয়ম প্ৰযোজ্য হ'ব আৰু 20 নম্বৰত কোৱা হৈছে মুভমেণ্ট ৰিলেটেড টু মেডিকেল লাষ্ট ৰাইট ইমাৰ্জেন্সি অৰ এনি আদাৰ মুভমেণ্ট উইথ ৰিটাৰ্ণ পাৰমিশ্যন ফ্ৰম দ্য জুৰিছডিকশ্যনেল ডেপুটি কমিশ্যনাৰ অফ অৰিজিনেটিং ডিষ্ট্ৰিক্ট তেওঁলোকে যদি কোনোবাই চিকিৎসাজনিত কাৰণত যাবলগীয়া হয় কোনোবাই যদি শেষকৃত্যৰ বাবে যাবলগীয়া হয় আৰু আন কোনো ধৰণৰ ইমাৰ্জেন্সি যাবলগীয়া হয় তেওঁলোকে ডিচিৰ পৰা বা জিলা প্ৰশাসনৰ পৰা যদি তেওঁলোকে জোৰ পৰা তেওঁলোক আহিছে তেওঁলোকে যদি লিখিত অনুমতি লগত লৈ আহে বা অনুমতি লৈ আহে তেতিয়া তেওঁলোকে এই যাত্ৰা কৰিব পাৰিব এই কথা স্পষ্ট কৰি দিয়া হৈছে আৰু এই কথা নতুনকৈ প্ৰকাশ কৰা হৈছে আমি আৰু তললৈ আহিবলৈ চেষ্টা কৰিম আৰু কি আৰু এয়া হৈছে নতুন তথ্য আমি প্ৰথমৰ পৰা আপোনালোকক দেখুৱালো আমি প্ৰথমটো পেজলৈ আপোনালোকক লৈ গৈছো গতিকে মূল কথাকেইটা হৈছে মুখ্যমন্ত্ৰীয়ে কোৱাৰ দৰে শুকুৰবাৰ অৰ্থাৎ 21 মে ৰাতিপুৱা 5 বজাৰ পৰা 15 দিনৰ বাবে তিনটা মূল কথা আছে 21 তাৰিখ ৰাতিপুৱা 5 বজাৰ 15 দিন এই 15 দিনৰ বাবে আন্তঃজিলা যি যাতায়াত হেয়া শুকুৰবাৰে পুৱা 5 বজাৰ পৰা সমগ্ৰ ৰাজ্যত বন্ধ হৈ পৰিব আৰু এই কথা কিছু মুহূৰ্তৰ আগতে আনুষ্ঠানিকভাৱে চৰকাৰে প্ৰকাশ কৰিলে আৰু ইয়াক লৈ নতুন SOP চৰকাৰৰ তৰফৰ পৰা প্ৰকাশ কৰা হৈছে 15 দিনৰ বাবে আন্তঃজিলা যাতায়াত বন্ধ কৰি দিয়া হৈছে ইয়াৰ মূল কাৰণটো হৈছে কোভিড যাতে নিয়ন্ত্ৰণ কৰিব পৰা যায় আমি পুনৰবাৰ আপোনালোকক এই বিগ ব্ৰেকিং নিউজটো এই মুহূৰ্তত জনাই আছো এটা ডাঙৰ খবৰ যে 21 মে চৰকাৰে নতুন SOP জাৰি কৰিছে আৰু 21 মে পুৱা 5 বজাৰ পৰা 15 দিনৰ বাবে আন্তঃজিলা যাতায়াত সমগ্ৰ ৰাজ্যত বন্ধ কৰি দিয়া হৈছে 15 দিনৰ বাবে এই আন্তঃজিলা যাতায়াত বন্ধ কৰি দিছে চৰকাৰৰ তৰফৰ পৰা নতুন SOP জাৰি কৰা হৈছে 21 মে ৰাতিপুৱা 5 বজাৰ পৰা আন্তঃজিলা যাতায়াত বন্ধ হৈ পৰিব এটা বৃহৎ সিদ্ধান্ত এই মুহূৰ্তত চৰকাৰে গ্ৰহণ কৰিছে কোভিড নিয়ন্ত্ৰণৰ বাবে এই সিদ্ধান্ত লোৱা হৈছে আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কথা কৈছিলে যে শুকুৰবাৰৰ পৰা তেওঁলোকে বন্ধ কৰি দিব আৰু অৱশেষত চৰকাৰৰ ফালৰ পৰা নতুন নিৰ্দেশনা আহিলে য'ত তিনটা মূল কথা আছে যে 21 তাৰিখ অৰ্থাৎ শুকুৰবাৰ ৰাতিপুৱা 5 বজাৰ পৰা আপুনি এখন জিলাৰ পৰা আন এখন জিলালৈ যাব নোৱাৰিব
15 দিনৰ বাবে এই নিৰ্দেশনা জাৰি কৰা হৈছে অৰ্থাৎ 21 মেৰ পৰা 15 দিনলৈকে ৰাজ্যত এই নিয়ম বলবৎ হ'ব এই কথা চৰকাৰে স্পষ্ট কৰি দিছে কৰোনা নিয়ন্ত্ৰণৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে অৱশ্যে তাৰ লগত কিছু এক্সামপশন দিয়া হৈছে সেয়া আমি আপোনালোকক দেখুৱালো কিন্তু ডাঙৰ খবৰটো হৈছে যে আন্তঃজিলা যাতায়াত এতিয়া 21 মে শুকুৰবাৰ ৰাতিপুৱা 5 বজাৰ পৰা 15 দিনৰ বাবে ৰাজ্যত বন্ধ কৰি দিছে চৰকাৰে নিয়ন্ত্ৰণৰ বাবে আৰু সিদ্ধান্ত মতে কোৱা হৈছে যে 15 দিনৰ বাবে 21 মে ৰাতিপুৱা 5 বজাৰ পৰা আন্তঃজিলা যাতায়াত বন্ধ কৰি দিয়া হৈছে আৰু অৱশ্যে ইয়াত কিছু ৰেহাই দিয়া হৈছে কাক ৰেহাই দিয়া হৈছে কি ৰেহাই দিয়া হৈছে তাৰ তথ্য এই মুহূৰ্তত আপোনালোকৰ বাবে আমি লৈ আহিবলৈ চেষ্টা কৰিম আমি ষ্টুডিঅলৈ আহিবলৈ প্ৰচেষ্টা অব্যাহত ৰাখিছো আৰু তাৰ পিছতে আপোনালোকক ইয়াৰ তথ্য এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিম আমি ইতিমধ্যে আপোনালোকক জনাই আছো যে 15 দিনৰ বাবে বন্ধ কৰি দিয়া হৈছে আৰু যদি পিচিআৰ টিমে মোক শুনি আছে এই মুহূৰ্তত আমি ষ্টুডিঅলৈ আহিছো আৰু আপোনালোকক দেখুৱাম যে কাক ৰেহাই দিয়া হৈছে এই কথাখিনি পুনৰবাৰ জানি লওক যেহেতু 15 দিনৰ বাবে 5 মে 21 মে 5 বজাৰ পৰা 21 মে পৰা 15 দিনলৈ বন্ধ কৰি দিয়া হ'ব এক্সামপশন কাক দিয়া হৈছে মুভমেন্ট অফ দ্য গুডছ এণ্ড দ্য পাৰ্সনছ ইনক্লুডিং ফ্ৰণ্টলাইন ৱৰ্কাৰ্ছ ইন কানেকশ্যন উইথ দ্য কোভিড-19 ৰিলেটেড ডিউটিজ অন প্ৰডাকশ্যন অফ দ্য ভেলিড ডকুমেণ্টছ কোভিড-19ৰ সেৱাৰ লগত জড়িত ব্যক্তিসকলক ৰেহাই দিয়া হৈছে মুভমেন্ট অফ দ্য অফিচাৰ্ছ এণ্ড পাৰ্সনছ বোথ গভৰ্ণমেণ্ট এণ্ড দ্য প্ৰাইভেট ইনভলভ ইন ইমাৰ্জেঞ্চি সাৰ্ভিস আপাতকালীন বা জৰুৰীকালীন সেৱাৰ লগত জড়িত ব্যক্তিসকলক ৰেহাই দিয়া হৈছে মুভমেন্ট অফ দ্য জুডিচিয়েল অফিচাৰ অফিচিয়েলছ অফ দ্য কোৰ্টছ অফ আসাম অন প্ৰডাকশ্যন অফ দ্য ভেলিড আইডেন্টিটি কাৰ্ড কিছু ওপৰলৈ লৈ যাম movement of the pregnant women and patients for getting medical and health service গৰ্ভৱতী মহিলা বা যিসকলক তৎকালীনভাৱে চিকিৎসাৰ প্ৰয়োজন হয় তেওঁলোকক ৰেহাই দিয়া হৈছে movement of the persons coming from and going to airports railway station ISBT allowed to travel on production of the valid ticket আপুনি যদি বিমানবন্দৰ ৰেলৱে ষ্টেচন বা ISBT গৈ আছে যদি আপোনাৰ লগত টিকট আছে তেতিয়া আপোনাক অহা যোৱা কৰিবলৈ অনুমতি প্ৰদান কৰা হৈছে movement of the office and officials related to the functioning of the offices of the diplomat of the various countries as well as the persons holding any constitutional post on production of valid identity card movement of the electronic print media and government servants handling the media issues on production of the valid identity card সংবাদ মাধ্যম আৰু চৰকাৰী বিষয়া যিসকলে সংবাদ মাধ্যমৰ লগত জড়িত হৈ আছে তেওঁলোকে আই কাৰ্ড লৈ গলে তেওঁলোকক ৰেহাই প্ৰদান কৰা হৈছে there shall be no restriction of the interstate movement of the passenger and transportation of essential non-essential good no separate e-permission pass will be required for such movement অৰ্থাৎ আন্তঃৰাজ্যিক যাতায়াতৰ ক্ষেত্ৰত কোনো ধৰণৰ বাধা এই মুহূৰ্তত জাৰি কৰা হোৱা নাই movement of the persons related to the commercial and the private establishments such as কাক কোৱা হৈছে shops dealing with food groceries fruit vegetable dairy milk products meat fish animal fodder pharmaceutical medicines and medical equipments তেওঁলোকক ৰেহাই দিয়া হৈছে bank insurance office ATM তেওঁলোকক ৰেহাই প্ৰদান কৰা হৈছে telecommunication internet service broadcasting and cable service IT and IT enabled service তেওঁলোকক ৰেহাই প্ৰদান কৰা হৈছে delivery of all essential goods including food pharmaceutical medical equipments through e-commerceৰ জৰিয়তে যিসকলে এই সামগ্ৰী লৈ যায় তেওঁলোকক ৰেহাই দিয়া হৈছে পেট্ৰল পাম্প LPG CNG পেট্ৰলিয়াম গেছ ৰিটেইল ষ্টৰেজ তেওঁলোকক ৰেহাই প্ৰদান কৰা হৈছে পাৱাৰ জেনেৰেশ্যন বিদ্যুৎ বিভাগৰ লগত জড়িত তাৰ ট্ৰান্সমিশ্যন ডিস্ট্ৰিবিউশ্যন আদিৰ লগত জড়িত সকলক ৰেহাই দিয়া হৈছে কোল্ড ষ্টৰেজ ওয়্যাৰহাউস তেওঁলোকক ৰেহাই দিয়া হৈছে ব্যক্তিগত সুৰক্ষা কৰ্মী প্ৰাইভেট সিকিউৰিটি সাৰ্ভিস ৰেহাই দিয়া হৈছে ম্যানুফ্যাকচাৰিং ইউনিট অফ দ্য এসেনশিয়াল কমোডিটিজ অত্যাৱশ্যকীয় সামগ্ৰী নিৰ্মাণ কৰা ম্যানুফ্যাকচাৰিং নিৰ্মাণকাৰী প্ৰতিষ্ঠানসমূহক ৰেহাই দিয়া হৈছে production and unit services which required to continuous process movement of the persons who are going for COVID-19 vaccination তেওঁলোকক ৰেহাই দিয়া হৈছে movement of all official and people entrusted in election related তেওঁলোকক ৰেহাই দিয়া হৈছে movement of the all employees persons involving in operation related to forestry তেওঁলোকক ৰেহাই প্ৰদান কৰা হৈছে যিসকল
বন বিভাগৰ লগত বা পৰিৱেশ বিভাগৰ লগত বিভিন্ন কামৰ লগত জড়িত হৈ আছে এগ্ৰিকালচাৰ কৃষি খণ্ডৰ লগত জড়িত সা সামগ্ৰী কঢ়িয়ানাৰ ক্ষেত্ৰতো ৰেহাই প্ৰদান কৰা হৈছে FCI ক্ষেত্ৰত ৰেহাই দিয়া হৈছে তাৰ লগতে অন্যান্য ক্ষেত্ৰত দিয়া হৈছে সা সামগ্ৰীৰ যি মুভমেণ্ট সেয়া চলি থাকিব সেয়া চলি থাকিব সেয়া 19 নম্বৰ পইণ্টটো অতিকৈ গুৰুত্বপূৰ্ণ মুভমেণ্ট অফ গুডছ শ্বেল কণ্টিনিউ আনইণ্টাৰাপ্টেড আৰু তাৰ লগতে কোৱা হৈছে মুভমেণ্ট ৰিলেটেড টু মেডিকেল লাষ্ট ৰাইট ইমাৰ্জেঞ্চিজ অৰ এনি আদাৰ মুভমেণ্ট উইথ ৰিটেন পাৰ্মিশ্যন ফ্ৰম দ্য জুৰিছডিকশ্যনেল ডেপুটি কমিশ্যনাৰ অফ অৰিজিনেটিং ডিষ্ট্ৰিক্ট তেওঁলোকক ৰেহাই দিয়া হৈছে অৰ্থাৎ মেডিকেল ইমাৰ্জেঞ্চি হ'লে শেষকৃত্য সম্পন্নৰ বাবে যাব লাগিলে বা অন্যান্য কোনো জৰুৰীকালীন অৱস্থাত যদিহে আপুনি যিখন জিলাৰ পৰা আহিছে তাৰ যদি জিলা উপায়ুক্তই আপোনাক বা জিলা প্ৰশাসনৰ তৰফৰ পৰা আপোনাক যদি লিখিতভাৱে অনুমতি প্ৰদান কৰে তেতিয়া আপোনাকো অনুমতি দিয়া হৈছে কিন্তু পুনৰবাৰ কৈছো এই যি নিৰ্দেশনা পুনৰবাৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো এই যি নিৰ্দেশনা ৰাজ্যত বলবৎ হ'ব এয়া 21 মেৰ পৰা বলবৎ হ'ব আৰু 21 মে পুৱা 5 বজাৰ পৰা অৰ্থাৎ শুকুৰবাৰে পুৱা 5 বজাৰ পৰা আন্তঃজিলা যাতায়াত বন্ধ কৰি দিয়া হৈছে আৰু এই যাতায়াত ব্যৱস্থা বন্ধ কৰি দিয়া হৈছে 15 দিনৰ বাবে আৰু চৰকাৰৰ তৰফৰ পৰা কোভিড পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ এই বৃহৎ সিদ্ধান্ত এই মুহূৰ্তত গ্ৰহণ কৰিছে যে মুখ্যমন্ত্ৰীয়ে ইয়াৰ কথা প্ৰকাশ কৰিছিল আৰু তাৰ পাছতে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা নতুন গাইডলাইন নাইবা নতুন SOP জাৰি কৰা হৈছে আৰু এই যি প্ৰক্ৰিয়া এয়া প্ৰযোজ্য হৈ পৰিব শুকুৰবাৰে ৰাতিপুৱা 5 বজাৰ পৰা 15 দিনৰ বাবে